গাইছ আৰু এতিয়া আমি আহিলোঁ জলফাই টেঙা খাবলৈ বহুত দিন হ'ল টেঙা খোৱা নাই তো জলফাই টেঙা খাবলৈ আহিলোঁ তো গৈ আছোঁ ইফালে চাওক একদম জংঘলৰ মাজে মাজে গৈ আছোঁ জলফাই টেঙা আনিবলৈ চাওক বস্তু হাইয়া তো গৈ আছোঁ জংঘল গোটাই এইটো হ'ল বস্তু আমাৰ তো আমাৰ এতিয়া এইফালে ৰাজদীপ আছে তো ৰাজদীপ আমাৰ চৰিব গছত তো জলফাই বাঢ়ি দিব তো চাই থাকক ফাইনেলি আমাৰ ৰাজদীপে গছত উঠিলে চাওক এইফালে গছত উঠিছে তো ৰেডি এতিয়া আমাৰ জলফাই বাঢ়িব এইফালে আছে কৈটা ফল তো তাই মানে ইমান দূৰ ঢুকাল পোৱা নাই আৰু সাহস পোৱা নাই যাৱা তাৰ কাৰণে কটা দি আছে এইফালে পৰিছে চাওক এইটো পৰিছে চাওক কিমান ডাঙৰ হৈছে দেখিছে তো খাব লাগিব এতিয়া আৰু পৰি আছে তো একদম খাই আছোঁ আৰু ৰাতিপুৱা ইফালে চৰাই দি আছে আৰু মই খালি খাই আছোঁ আৰু ইফালে সৰি পৰি আছে মই কৰি জমা কৰিছোঁ ইয়াতে তো এইখিনি চাওক না গাইছ একদম কিমান ধুনীয়া প্লেচ ধানবিলাক এতিয়া পকা নাই তথাপিও কিমান সুন্দৰ লাগিছে সৌন্দৰ্যটো চাওক এবাৰ কিমান ধুনীয়া তো গাইজ আমি ফাইনেলি জলফাই টেঙা লৈ আহিলোঁ আৰু এতিয়া আমি খাম ইফালে ৰেডি কৰি আছে মামীয়ে তো এইফালে এনেকৈ আছে আৰু ইফালে আছে ভাইটিহঁতে ভণ্টিহঁতে ইমান খাব একেলগে আৰু ইফালে মা আছে আৰু ইফালে ৰাতিপুৱা আছে তো আমি খাম এতিয়া ফাইনেলি ৰেডি হৈ গ'ল আমাৰ জলফাই একদম মাখিলে তো এতিয়া আমি খাম জলফাই টেঙাটো হ'ল মানে ছোৱালীবিলাকৰ বেছিকৈ লব লাগে খাই আছোঁ লব লাগক আৰু ছোৱালীবিলাকৰ এইফালে ভণ্টি কৈ আছে টেঙা টেঙা ন টেঙা এইফালে মৰিবলৈ বাকী আছে এতিয়া খাবই পৰা নাই মই ৰাজীৱৰ খোৱা শেষ এইফালে চাওক খালী একদম তো গাইজ যিটো ভিডিঅ' চালে এইটো আছিল দুদিনমান আগৰ ভিডিঅ' জলফাই খোৱা ভিডিঅ'টো তো আজি আৰু ফুৰিবলৈ গৈ আছোঁ এটা জেগাত এনে ক'ত পাওঁ ফুৰিব গৈ আছোঁ ব্লক আৰু এইফালে চাওক গাইজ একদম ধান কটা হ'লগৈ আৰু শেষ একদম আঠি পূজাই কৰি দিছে ধান কটা শেষে হ'ল এইফালে তো গাইজ ফাইনেলি ঘূৰি একদম আহি পালোঁ এখন চাহ বাগান তো ধুনীয়া চাহ বাগান তো চাওক ইফালে ইমান ধুনীয়া চাহ বাগান সুন্দৰ আৰু সোঁফালে চাওক দুজন খুৰীয়ে একদম চাহপাত তুলি আছে ধুনীয়াকৈ তো ইমান ধুনীয়া বাগিচা আৰু ইফালে ৰাস্তা তো এয়াই ধুনীয়া বাগিচা কিমান তো গাইছ এতিয়া মানে আহিলোঁ অলপমান চাহ বাগিচাৰ মাজত আৰু চাওক একদম এক সমান দেখে গছবিলাক কিমান ধুনীয়া পাতবিলাক আৰু এইফালে চাওক কোমলকৈ পাত ওলাইছে কিমান ধুনীয়া লাগে তো এইকাৰণে অসমখন চাহ বাগিচাৰ কাৰণে বিখ্যাত